গুগল সার্চ এজত আপোনাৰ বিডিং ষ্ট্ৰেটেজি কথা ক'লে আপোনাৰ দুটা টাইপৰ বিডিং ষ্ট্ৰেটেজি আছে বিডিঙত আহিছো এটা হৈছে অটোমেটিক বিডিং ষ্ট্ৰেটেজি এটা হৈছে মেনুৱেল সিপিসি মেনুৱেল সিপিসি মানে হৈছে মেনুৱেলি আপুনি ডিসাইড কৰিব কষ্ট পাৰ ক্লিক সিপিসি মানে কষ্ট পাৰ ক্লিক কিমান টকা দিব যদি সিপিসি আপুনি 10 টকা দিয়ে তেলে আপোনাৰ আপুনি ম্যাক্সিমাম 10 এটা ক্লিকত 10 টকাহে দিব তাতকৈ ওপৰ দিব নোৱাৰে গতিকে গুগলেও হেতু হিচাপত চাপ আৰু হেতু হিচাপত ইমপ্ৰেছন পৰে যদি ইমপ্ৰেছন পৰিব যদি ইমপ্ৰেছন নপৰে আপুনি মেনুৱেল সিপিসিটো বঢ়াব লাগিব গতিকে হে গল মেনুৱেলি আপুনি নিজকে কন্ট্ৰোল কৰিব পাৰিছে এটো কিহৰ কাৰণে কৰিব লাগে মেনুৱেল সিপিসিটো কিহৰ কাৰণে ৰেকমেন্ড কৰো কাৰণ কন্ট্ৰোলটো আপোনাৰ ওপৰত আপুনি 10 টকা দিলে চালে আপুনি এড চলিছে নাই ইমপ্ৰেছন পৰিছে নাই ইমপ্ৰেছন যদি পৰা নাই ভাবিছে এটো বিটটো কমি যায় তেতিয়া আপুনি মেনুৱেলি বঢ়াই দিয়ক লাহে লাহে বঢ়াওক তাৰপিছত আপুনি ইমপ্ৰেছন পৰিব এটোকে আপুনি মেনুৱেলি নিজেই কন্ট্ৰোল কৰিব পাৰে হেতু কাৰণে 90% কে বেছি টাইম আপুনি মেনুৱেল সিপিসি ইউজ কৰিব লাগে আৰু নেক্সট হৈ গল অটোমেটেড বিল ষ্ট্ৰেটেজি কি কৰে আপুনি গুগলে ডিসাইড কৰিব আপোনাৰ কিমান বিড হ'ব এটা প্ৰথমে টাৰ্গেট সিপিএ প্ৰথমটো হৈছে টাৰ্গেট সিপিএ মানে কি টাৰ্গেট কষ্ট পাৰ একুইজিশন এটা একুইজিশন কৰোতে এটা কাস্টমাৰ একুয়াৰ কৰোতে কিমান টকা আপুনি দিব টাৰ্গেট এটো ম্যাক্সিমাম নহয় এটো টাৰ্গেট যদি 300 টকা দিয়ে গুগলে চাব 300 টকাত সেই টাৰ্গেটটো ফুলফিল কৰিব পাৰি নে নোৱাৰি কিন্তু হেতু যে এনেকুৱা নহয় যে এটো তাতকে বাহি নাযাব হেতু কথা নহয় 300 টকা দিলে 300 টকা কমই থাকিব হেতু নহয় হেতু হিচাপ হেতু ৰেঞ্জতে আপোনাৰ চাব যে হেতু টাৰ্গেটটো ফুলফিল কৰিব পৰা গৈছে নাই একুইজিশনটো কৰিব পৰা গৈছে নাই এতিয়া কথাটো হ'ল যদি আপুনি একে কমাই দিয়ে ধৰক মই 20 টকা কষ্ট পাৰ একুইজিশন 20 টকা দিম কিন্তু এটা হাই ভ্যালু প্ৰডাক্ট আপুনি সেল কৰি আছে তেতিয়া আপোনাৰ ইমপ্ৰেছনে নাহিব আপোনাৰ হেতু কাৰণে কথাটো হ'ল টাৰ্গেট সিপিএ টো চুজ কৰোতে আপুনি ভালদৰে চুজ কৰিব লাগিব যদি আপুনি অটোমেটেড বিডিং কৰিব বিচাৰিছে নেক্সট হৈ গল টাৰ্গেট আৰওএস মানে ৰিটাৰ্ন অন এড স্পেন্ড যদি এডত যিমান টকা লগাইছে তাৰপা কিমান টকা ৰিটাৰ্ন পাইছে যদি আপুনি আৰওএস টাৰ্গেট আৰওএস যদি আপুনি এনেকৈ ক্লিক কৰিলো কিমান পাৰ্সেন্ট দিছে এটো পাৰ্সেন্টেজ আছে ধৰক 400% দিলে তেতিয়ালে কি হ'ব 100 টকা লগালে 400 টকা যদি আহে তেতিয়া 400% হ'ব যদি আপুনি 100 টকা লগাইছে 120 টকা আহিছে তেতিয়া 20% আহিব যদি 100 টকা লগাইছে 200 টকা আহিছে তেতিয়া 200% হ'ব গতিকে এটো হৈ গল বিট ষ্ট্ৰেটেজি টাৰ্গেট আৰু এটো টাৰ্গেট হয় টাৰ্গেট কৰিছে মানে হেতু টাৰ্গেটত ৰাখিব মানে এটো ম্যাক্সিমাম নহয় ম্যাক্সিমাইজ ক্লিক এটো হৈ গল ম্যাক্সিমাইজ ক্লিক এটো ম্যাক্সিমাইজ ক্লিকৰ কাম হ'ল বেছি ক্লিক আনিব বেছি আপোনাৰ ক্লিক আনিব তেনেকুৱা হেতু হৈ গল বিট ষ্ট্ৰেটেজি যত আপুনি বেছি ক্লিক আনিব পাৰিব এটো কিমান টকা বিট হ'ব এটো গুগলে ডিসাইড কৰিব এটা ক্লিকত নেক্সট হৈ গল ম্যাক্সিমাইজ কনভাৰ্জন এটো গুগলৰ মেইন গোল হ'ল কনভাৰ্জন আনা আপোনাৰ কিবা এটা প্ৰডাক্ট সেল কৰি আছে প্ৰডাক্টটো সেল কৰাটো কনভাৰ্জন বুলি যদি ধৰে তেতিয়া হলে আপোনাৰ বেছি সেল কৰাটো গুগলৰ আপোনাৰ গোল হৈ গল যদি এটো গোল এচিভ কৰোতে কিমান টকা লাগিব হেতু গুগলে নিজে ডিসাইড কৰিব গতিকে আপোনাৰ ওপৰত কন্ট্ৰোল নাই গুগলে অকল বেছি সেল আনিব চাব যদি আপুনি 100 টকা প্ৰডাক্ট সেল কৰি আছে কনভাৰ্জনত 200 টকাও লাগিব এটো কথা নাই কিন্তু গুগলৰ মেইন কাম কনভাৰ্জন আনাটা সেল আনা ম্যাক্সিমাইজ কনভাৰ্জন ভ্যালু মানে হৈছে আপোনাৰ যদি আপোনাৰ 100 টকা প্ৰডাক্ট আছে এটা 1000 টকা প্ৰডাক্ট আছে যদি 1000 টকা প্ৰডাক্টটো সেল কৰিলে বেছি কনভাৰ্জন ভ্যালু পাব এটো গুগলৰ ভ্যালু মানে কাম হ'ব গোল হ'ব বেছি হাই ভ্যালু প্ৰডাক্ট সেল কৰা অৰ্থাৎ 1000 টকা প্ৰডাক্টটো সেল কৰিলে আপোনাৰ কনভাৰ্জন ভ্যালু বাঢ়িব গতিকে তেনেকুৱা টাইপৰ আপোনাৰ গোল হ'ব আৰু ইয়াতে ক্লিকটো কিমান হ'ব গুগলে ডিসাইড কৰিব টাৰ্গেট ইমপ্ৰেছন শেয়াৰ মানে হৈছে আপোনাৰ ধৰক এটা কিৱৰ্ড ধৰক এটা কিৱৰ্ডত এটা ইমপ্ৰেছন পৰে ধৰা এক মাহত ইমান ইমপ্ৰেছন পৰে এক মাহত ইমান চাৰ্জ হয় তেনেকুৱা এটা লিষ্ট থাকে এতিয়া যদি 1000 বাৰ ইমপ্ৰেছন পৰে 1000 বাৰ মানুহে সাৰ্চ কৰে তেতিয়ালে আপুনি কিমান বাৰ সাৰ্চ কৰাব বিচাৰিছে হেতু ওপৰত ডিপেন্ড কৰিব যদি 1000 বাৰ ইমপ্ৰেছন পৰিছে আপোনাৰ কিৱৰ্ড থ্ৰু তেতিয়ালে আপুনি যদি 70% টাৰ্গেট ইমপ্ৰেছন দিয়ে তেতিয়া 700 বাৰ আপোনাৰ ইমপ্ৰেছন কিমান পাৰ্সেন্ট হ'ব 700 বাৰ আপোনাৰ ইমপ্ৰেছন পেলাব চাব আৰু হেতু হিচাপত সিপিসি আপুনি ম্যাক্সিমাম সিপিসি ইয়াটো চুজ কৰিব পাৰে কিন্তু ইয়াতে চুজ কৰিলে কি হ'ব এটো মেনুৱেল টাইপে হৈ গল হেতু কাৰণে আপুনি এটো চুজ নকৰিব হেৰি নকৰিব তাৰপিছত আপুনি এই টাৰ্গেট এইকেইটা অপচন হৈ গল আৰু এতিয়া আমাৰ কাম হ'ল কোনটো চুজ কৰিব লাগিব এতিয়া ম্যাক্সিমাম ক্ষেত্ৰত আমি মেনুৱেল সিপিসি চুজ কৰিব লাগে কাৰণ মেনুৱেল সিপিসি চুজ কৰিলে আমি নিজে ডিসাইড কৰিব পাৰো কিমান টকা এটা ক্লিকত কিমান টকা দিব যদি কম টকাকে স্টাৰ্ট কৰিছে তাৰপিছত আপুনি ইমপ্ৰেছন পৰালে তে লাহে বঢ়াই দিয়ক অথবা আপুনি বহুত বেছি টকা সিপিসিটো বহুত বেছিকে ৰাখক তাৰপিছত আপুনি লাহে কমাই যাওক এই দুটা ষ্ট্ৰেটেজি ল'ব পাৰে আৰু মেনুৱেল সিপিসি বেছিভাগ ক্ষেত্ৰতে ইউজ কৰিব পাৰে প্ৰথমতে যদি আপুনি এড চলাইছে সদায় মেনুৱেল সিপিসি লওক তাৰ পিছতে আপুনি ট্ৰাই কৰক বেলেগ আপোনাৰ বিট ষ্ট্ৰেটেজি